1934 চনত জন্মগ্ৰহণ কৰা ডক্টৰ ভৱপ্ৰসাদ চলিহা ছাৰৰ এটা আকৰ্ষণীয় ব্যক্তিত্ব হৈছে তেখেতে সকলো মানুহকে, সকলো শ্ৰেণী, সকলো ধৰণৰ মানুহক তেখেতে আপোন কৰি ল'ব পাৰে। সকলোৰে পৰা যেনেকৈ শিক্ষা লয় তেনেকৈ শিক্ষা দিয়ে, সকলোকে একে স্তৰলৈ নমাই তেওঁ কথা পাতিব পাৰে। এই গুণটোৰ কাৰণে তেখেতৰ সান্নিধ্য যি লাভ কৰিছে সি সদায় তেখেতক স্মৰণ কৰিছে। এই গুণটোৰ বাবেই তেখেতে কিছুমান কামত জঁপিয়াই পৰিছিল, মানৱ বিকাশ সন্থাই জন্ম দিছিল এই ভৱপ্ৰসাদ চলিহা ছাৰেই। আৰু সেয়েহে 20 আগষ্টৰ তেখেতৰ জন্মৰ দিনটো সমগ্ৰ অসমবাসীয়ে মানৱতাৰ দিন হিচাপে উদযাপন কৰি আহিছে। আহকচোন এতিয়া আমি তেখেতৰ লগত আলোচনা কৰোঁ এটা বিষয়, মানৱতাই গঢ় দিয়ে এখন সুস্থ সমাজ। ছাৰ, মানৱতাৰ অবিহনে একো এজন মানুহক মানুহ বুলি ক'বলৈ অসুবিধা, আৰু এই গুণটোৰ ঊৰ্ধত হয়তো মানুহৰ একোৱেই গুণ থাকিব নোৱাৰে। কিন্তু সেই মানৱতাৰ ইয়াৰ লগত বহুতো তত্ত্ব জড়িত হৈ আছে। মানৱতাৰ এই গুণটোৰ ওপৰত আপুনি যথেষ্ট গুৰুত্ব দিয়ে যে মনুষ্যত্বৰ লগত জড়িত এটা গুণ। আপুনি কওকচোন এই মানৱতাৰ গুণটোৰ বিষয়ে। মানৱতাৰ বিষয়ে মই বাল্যকালতেই দুটা কবিতা পঢ়ি এই বিষয়টোৰ প্ৰতি মই আকৃষ্ট হৈছিলোঁ। আমাৰ প্ৰৱেশিকা পাঠ্যপুথিত এখন অসমীয়া আৰু ইংৰাজী দুয়োখন পাঠ্যপুথিত এই দুটা কবিতা আছে। অসমীয়াখনত আছে চন্দ্ৰকুমাৰ আগৰৱালাৰ মানৱ বন্দনা নামৰ কবিতা এটা, তাত আছে মানুহে দেউ মানুহে কেউ মানুহখিনি নাই কেউ কৰা কৰা পূজা পাদ্য অক্ষতৈ জয় জয় মানৱ দেউ, সেই কবিতাটো এটা শেষৰ শাৰী। এই কবিতাটো পঢ়ি মই মানৱতা বোলা বস্তুটো প্ৰথমে বুজিবলৈ চেষ্টা কৰিছিলোঁ আৰু অভিভূত হৈছিলোঁ যে মানুহেই শ্ৰেষ্ঠ, সকলো হেৰিয়াৰ মূল বস্তু হৈছে মানুহ, কৰা কৰা পূজা পাদ্য ঘৰ জয় জয় মানৱ দেৱ, মানুহক দেৱতাৰ হিচাপে গণ্য কৰা হৈছে, পূজা কৰাৰ কথা তেখেতে কবিগৰাকীয়ে কৈছে। আন এটা কবিতা পঢ়িছিলোঁ, সেই স্কুলৰ ইংৰাজী পাঠ্যপুথিত আছিলে সেইটো কবিতা, সেইটো হৈছে লাই হাণ্টৰ আবু বেন এডেম নামৰ কবিতা এটা আছিলে। সেই কবিতাটোৰ কথা মই চমুকৈ এইটোৱে ক'ব খুজিছোঁ যে দীঘলীয়াকৈ নকওঁ, সেই কবিতা হৈছে যে আবু বোলা মানুহজনে এদিন এটা স্বপ্ন দেখিলে যে এজন দেৱদূত তেওঁৰ কোঠাত সোমাইছেহি। স্বপ্নত দেখিছে যে দেৱদূতজন সোমাই আহি পেলাই কিবা লিখি আছে। তেওঁ সুধিলে আপুনি কি লিখিছে, তেওঁ ক'লে যে মই যিবিলাক মানুহে ভগৱানক ভাল পায় তেওঁলোকৰ নামবোৰ লিখি আহিছোঁ। তেওঁ তেতিয়া আবুৱে ভাবিলে মইতো ভগৱান কোন একো নাজানো, ভগৱানক পূজা কৰাও নাই মই, কিন্তু মইতো নাজানো আজি মোৰ কি হ'ব অৱস্থা এই বুলি তেওঁ বৰ ভয় খাইছে মানে। তেতিয়া তেওঁ তাৰপিছতে বিনয়েৰে সেই দেৱদূতজনক ক'লে যে মইতো ঈশ্বৰৰ কি নাম ভগৱান কি একো নাজানো, কিন্তু মই মানুহৰ পূজা কৰোঁ বোলে, মানুহেই মোৰ কাৰণে পূজনীয় দেৱতাৰ স্বৰূপ, আপুনি যদি কিবা লিখে মোৰ নামটো তাত লিখে তেতিয়া সেই মানুহক ভাল পোৱা মানুহক সেৱা কৰা এজন ব্যক্তি হিচাপে মোৰ নামটো লিখিব পাৰে। দেৱদূতজনে সেই কথাটো তেওঁৰ হেৰিখনত বহীখনত লিখি লৈ গ'লগৈ গ'লগৈ আৰু এওঁ বৰ ভয় খাই আছে, আবুৱে ভয় খাইছেগৈ মইতো দেৱ ভগৱানক ভাল পাওঁ বুলি নক'লোঁ, ভগৱানে বা কিভাৱে মোৰ কথা মোক বা কিবা শাস্তিয়ে দিয়ে নেকি। তাৰপিছতে কেইদিনমানৰ পিছত আকৌ তেওঁ স্বপ্ন দেখিলে সেইদিনা সেই দেৱজন আকৌ সোমাই আহিছে, আহি পেলাই দেৱ হেৰিয়ে আবুৱে সুধিলে ক'লে যে আপুনি আহিলে বুলি ক'লে অঁ মই আহিছোঁ, যিসকল ভগৱানে যিসকল মানুহক ভাল পায় তেওঁলোকৰ তালিকা এখন লৈ আহিছে বুলি ক'লে। তাৰপিছত তেওঁ দেখিলে যে তালিকাখনত আবুৰ নামটো এক নম্বৰত আছে। এতিয়া চাওক আমাৰ মানুহবিলাকৰ বিভিন্ন সম্প্ৰদায়ৰ মানুহ আমাৰ ইয়াত আছে, হিন্দু মুছলমান শিখ ইছাই বিভিন্ন সম্প্ৰদায়ৰ মানুহবিলাক আমাৰ আছে বিভিন্ন ধৰ্মৰ। গতিকে সেই সকলো ধৰ্ম এনেই আমাৰ আনুষ্ঠানিকতাৰ বাবেহে ধৰ্ম কৰি পেলাই আমাৰ মানৱ ধৰ্মটো আমাৰ শীৰ্ষত স্থান দিব লাগে নহয় জানো? হয় হয়,
মই সেই প্ৰসংগতে আৰু দুটামান কথা কওঁ। মই সেই কবিতাকেইট কবিতা দুটা যেতিয়া স্কুলতে পঢ়িছিলোঁ, এই প্ৰসংগতে ক'ব খুজিছোঁ, স্কুলতে যেতিয়া মই পঢ়িছিলোঁ তাৰপিছতে মই লাহে লাহে সেই কবিতাকেইটা মোৰ মুখস্থ হৈ গৈছিলে। তাৰপিছতে মই দেখিলোঁ যে স্কুলৰ ল'ৰা ছোৱালীক এই কবিতা দুটা যে পঢ়িবলৈ দিছে তাৰ যিটো মৰ্মাৰ্থ, যে সেই মৰ্মাৰ্থ হৈছে মানৱ সেৱাই শ্ৰেষ্ঠ ধৰ্ম, এনেকুৱা এটা ভাৱ তাত প্ৰকাশ পাইছে। সেইটো পঢ়ি মই ভাবিলোঁ যে এই কবিতাকেইটাইতো এনেই ভাতৰ দৰে মুখস্থ কৰি পৰীক্ষা পাছ কৰিবৰ কাৰণেতো সেই মহামান্য যিসকলে কবিতাৰ পুথিখন তৈয়াৰ কৰিছিলে তেতিয়াৰ কৃষ্ণকান্ত সন্দিগৈ, বাণীকান্ত কাকতি, তেনেকুৱা মানে চন্দ্ৰকুমাৰ গাঁৱৰ পিছত আগৰে তেওঁলোকে যেতিয়া পাঠ্যপুথিখন প্ৰণয়ন কৰিছিলে তেতিয়া এইসকল পণ্ডিতে যিসকলে এখন ৰচনা কৰিছিলে পূজ্য ভূঞা তীৰ্থনাথ শৰ্মা এনেকুৱাসকলে সেই পাঠ্যপুথি প্ৰণয়ন কৰা তেওঁলোকৰ মূল মানুহ আছিলে। তেওঁলোকে এই কবিতাকেইটা এনেই ভাতৰ মুখস্থ কৰি পেলাই পৰীক্ষা পাছ কৰিবৰ কাৰণে দিছে নে ইয়াৰ মৰ্মাৰ্থ বুজি পেলাই তাৰ দ্বাৰা জীৱন গঢ় দিবৰ কাৰণে দিছে, এই ভাৱটো মোৰ মনলৈ বাৰে বাৰে আহিবলৈ ধৰিলে। মই দেখিলোঁ যে এইকেইটা আমাক এনেই পঢ়িবলৈ দিয়া নাই, ইয়াৰ মৰ্মাৰ্থ স্কুলত থকা কালতে ইয়াৰ মৰ্মাৰ্থ বুজি জীৱন গঢ় দিবৰ কাৰণেহে দিয়া হৈছে এইকেইটা। সেই ভাৱটো অহাৰ লগে লগে মই দেখিলোঁ যে এই মানৱ সেৱাই শ্ৰেষ্ঠ ধৰ্ম, যে এই ভাৱটো মোৰ তেতিয়া মনলৈ আহিলে। তাৰপিছত মই পৰৱৰ্তী কালত যেতিয়া পঢ়িলোঁ এই চন্দিদাসে যে কৈছে চুনহ মানুষ ভাই সবাৰ ওপৰে মানুষ চৰিত্ৰ তাহাৰ ওপৰে নাই, এনেকুৱাবিলাক দেখিলোঁ। তাৰপিছত ৰবীন্দ্ৰনাথে কৈছে যে মোৰ চাহিতা চাহিনা আমি সুন্দৰ ভৱনে মানৱৰ মাজে আমি বাচিবাৰে চাই, এনেকুৱা কবিতাবোৰ যেতিয়া পঢ়িলোঁ। আকৌ শংকৰদেৱৰ কবিতা যেতিয়া পঢ়িলোঁ সকলো প্ৰাণীক দেখিবাক আত্মসম উপায় মধ্যতে এইটো অতি শ্ৰেষ্ঠতম, বিশেষত মনুষ্যগণত যিটো নৰে বিষ্ণু বুদ্ধিভাৱে সৰ্বদাই মান্য কৰে, মানে মানুহক ভগৱানৰ প্ৰতীক হিচাপে যিসকলে পূজা কৰে, এই এনেকুৱা যেতিয়া কথাবোৰ পাছত পঢ়িবলৈ পালোঁ তেতিয়া মোৰ সেই কবিতাকেইটাৰ ভাৱবোৰ বাৰে বাৰে মনলৈ অহাৰ মই দেখিলোঁ যে মানৱ সেৱাই শ্ৰেষ্ঠ ধৰ্ম। ছাৰ, সেইখিনিতে অকণমান কথা এটা আপোনাৰ পৰা জানিব মন গৈছে, আপোনাৰ কি প্ৰতিক্ৰিয়া হৈছিলে ছাৰ? আপুনি যে ক'লে আহিছে মানুহ গৈছে মানুহ সেই কবিতাটোৰ কথা ক'লে, সেই কবিতাটো পঢ়ি পেলাই আপুনি যিমান গভীৰলৈ সোমাই গ'ল, সেই গভীৰলৈ যাবলৈ আপোনাক শিক্ষাগুৰুৱে শিকাইছিলে নে অভিভাৱকে শিকাইছিলে নে, বা আপুনি নিজে নিজে তাৰ মৰ্ম উপলব্ধি কৰিবলৈ শিকিলে? আৰু আপোনাৰ তেতিয়া বয়স কিমান আছিল ছাৰ? মই তেতিয়া স্কুলৰ ল'ৰা মানে ধৰক নাইন টেনৰ ক্লাছৰ পাঠ্যপুথিত আছিলে সেই কবিতাকেইটা, সেইকাৰণে সেই সময়ৰ মই ল'ৰা আৰু। তাৰপিছতে এইবোৰ কাৰণে মই নিজে নিজেই চিন্তা কৰা, ইয়াক মোক কোনো ক'বলৈ অহা নাই। মোৰ সেই কবিতাকেইটা পঢ়িলোঁ, তাৰপিছতে যেতিয়া পৰৱৰ্তী কালত যেতিয়া এইবিলাক অন্যান্য মানৱতা সম্পৰ্কে যেতিয়া য'তে কিবা প্ৰবন্ধ পাতি পাওঁ বা কবিতা পাওঁ সেইবিলাক পঢ়োঁতে মোৰ এই ভাৱবোৰ দিনে দিনে দৃঢ় হ'বলৈ ধৰিলে। তাৰপিছতে মই দেখিলোঁ যে মানৱতাৰ যিটো সাধনা, এই সাধনাটো বিশ্বৰ সাহিত্যত কেনেকৈ বিভিন্ন ঠাইত আছে, বা পশ্চিমীয়া দেশবিলাকৰ যিবিলাকৰ কবিতা পঢ়িবলৈ, মই ইংৰাজী সাহিত্যৰ ছাত্ৰ আছিলোঁ, গতিকে তাত পঢ়িবলৈ হৈছোঁ, ভাৰতীয় সাহিত্য দেখিলোঁ, তাৰপিছতে ভাৰতীয় ধৰ্ম হেৰিবিলাকত দেখিলোঁ যে বৌদ্ধ ধৰ্ম বোধ কৰোঁ এটা মানৱ ধৰ্ম বুলি ক'ব পাৰি, কাৰণ বৌদ্ধ ধৰ্মত ঈশ্বৰৰ কোনো প্ৰসংগ নাই। যদি তেওঁৰ শিষ্য আনন্দই যেতিয়া ঈশ্বৰৰ কথাক বুদ্ধক সোধে, বুদ্ধই ঈশ্বৰৰ প্ৰসংগ এৰি যায় গৈ পেলাই যে খালি মানৱতাৰ যিবিলাক মূল কথা, দয়া, ক্ষমা, অহিংসা, পৰোপকাৰ, এনেকুৱা যিবিলাক ভাল কথা, গুণ, সেই সৎগুণবিলাকৰ কথাহে বাৰে বাৰে কৈ থাকে। সেই বৌদ্ধ ধৰ্মৰ পঢ়ি পেলাই বা বুদ্ধৰ জীৱনী পিছলৈ বৌদ্ধ ধৰ্মৰ বিকৃত হ'লে বহুত দেই, সেই বৌদ্ধ আদি বৌদ্ধ যিটো ধৰ্ম তাত এই যে মানৱতাৰ কথা মোৰ সেইকাৰণে সেইবিলাক পঢ়ি পেলাই মনটো খুব ভাল লাগিলে, কিন্তু বৌদ্ধ ধৰ্মই মোক খুব আকৃষ্ট কৰিলে। আৰু মোৰ এনে ধাৰণা হয় যে বুদ্ধ বিশ্বৰ মানে মানৱতাবাদী পণ্ডিতসকলৰ ভিতৰত, চিন্তাশীল লোকসকলৰ ভিতৰত বুদ্ধ এজন অন্যতম অতি প্ৰাচীন লোক, ওৱান অফ দি আৰ্লিয়েষ্ট মানে হিউমেনিষ্ট ইন দি ৱৰ্ল্ড বুলি ভাবোঁ বুদ্ধক। সেই তেনেকুৱা বুদ্ধৰ সেই মানে বাণীবিলাকো এইবিলাক দেখি তাৰপিছত মইতো সকলো ধৰ্মৰ পুথিও অধ্যয়ন কৰিছোঁ, মানে ধৰ্মৰ বুলি ক'লে যে এটা সকলো ধৰ্মৰ পুথি অকল নিজৰ ধৰ্মৰ পুথি পঢ়িলে, মই মহাপুৰুষীয়া ধৰ্মৰ লোক আছিলোঁ, গতিকে মহাপুৰুষীয়া ধৰ্মৰ সকলোবিলাক কিতাপ মই পঢ়িছোঁ, বা হিন্দু ধৰ্ম বা খ্ৰীষ্টান ধৰ্ম বা ইছলাম ধৰ্মৰ পুথিও মোৰ ঘৰত যথেষ্ট পৰিমাণে আছে, এই আটাইবিলাকেই মই পঢ়িছোঁ। পঢ়ি পেলাই
কিন্তু এই ধৰ্মবিলাকৰ কিছুমান আনুষ্ঠানিক অন্যান্য কথা থাকিলেও কিন্তু তেওঁলোকক সেই মানৱতাৰ কথাটো কিন্তু সকলো ধৰ্মতে নোহোৱা নহয়, সকলো ধৰ্মতে আছে। কিন্তু তাৰ তললৈ কিছুমান আনুষ্ঠানিক ৰীতি নীতি এইবিলাকত সাধাৰণ মানুহে কিছুমান সেই ৰীতি নীতিবিলাককে বেছি গুৰুত্ব দিয়ে। ধৰ্মীয় মূল বাণী যিটো ধৰ্মৰ, যিটো মানৱতাৰ বাণী, যিটো প্ৰেম প্ৰীতি ভাতৃস্নেহ বা বিশ্ব ভাতৃত্বৰ কথা যিবোৰ ধৰ্ম পুথিবিলাকত আছে, সেইবিলাকতকৈ সেই যিবিলাক ৰীতি নীতি এইবিলাককেই প্ৰধান বুলি ভাবে সাধাৰণ মানুহে। হয়তো এইটো সাধাৰণ মানুহক দোষিবলৈও একো নাই, কিন্তু তাৰ মূল বাণীটো হৈছে মানৱ সেৱা। কাৰণ শ্ৰেষ্ঠ জীৱ মানুহ ইমান ইমান শক্তিশালী, চিন্তাশক্তিযুক্ত, ইমান মহান এই মানুহ, সেই মানুহক ভাল পালে যে কিমান আনন্দ পোৱা যায় সেইটো ভাল নাপালে বুজি পোৱা নাযায়। ছাৰ, আৰু এটা কথা, মানৱীয় গুণবিলাকৰ বিকাশৰ কাৰণে, উত্তৰণৰ কাৰণে অভিভাৱকসকলে কেনেকৈ শিক্ষা দিব লাগে ল'ৰা ছোৱালীক, আপুনি অকণমান কওকচোন সৰু অৱস্থাত। মানে অভিভাৱক বা শিক্ষকসকলেও প্ৰসংগ ওলালেই ল'ৰা ছোৱালী এই মানুহক ভাল পোৱাৰ যিটো কথা শিকাবলৈ, তাৰ মানুহক ভাল পাবলৈ হ'লে মানে নিস্বাৰ্থভাৱে সেৱা কৰা, মানুহক সেৱা কৰা আৰু মানুহৰ প্ৰতি কোনো মানে ঈৰ্ষা বা হিংসা এনেকুৱা যিবিলাক ভাৱ থাকে মানুহৰ প্ৰতি, বা স্বাৰ্থপৰতা যিবিলাক ভাৱ মানুহৰ থাকে, সেইবিলাকৰ পৰা মুক্ত হৈ কেনেকুৱা এটা মানুহ যেনেকুৱা মহৎ হ'ব পাৰে। মানৱীয় ইমান মহৎ মানুহে নিজৰ যিটো মানৱীয় গুণ, নৈতিক আৰু মানৱীয় গুণ, এই দুটা মানে মানুহৰ কাৰণে অতি প্ৰয়োজনীয় কথা। আৰু এইকেইটা কথা মাক দেউতাক বা শিক্ষক অভিভাৱক সকলোৱে ল'ৰা ছোৱালীক সৰুৰে পৰা শিক্ষা দিলে সেই ল'ৰা ছোৱালীবিলাক ডাঙৰ হ'লে কেতিয়াও বেয়া হ'ব নোৱাৰে, তেওঁলোক দুৰ্দান্ত হ'ব নোৱাৰে, তেওঁলোক দুৰ্নীতিপৰায়ণ হ'ব নোৱাৰে। সেইবিলাক বাল্যকালতে যদি এই মানৱীয় গুণটো দিয়ে শিকায়, তেতিয়াহ'লে এখন আমি সৎ সমাজ আশা কৰিব পাৰোঁ। এতিয়া মানৱতা, প্ৰতিভা আৰু ক্ষমতা বা দক্ষতা, এই গোটেইকেইটাই মানুহক হৈছে এজন সফল মানুহক পৰিণত কৰে, আপুনি এই কথা স্বীকাৰ কৰেনে? নিশ্চয়। ছাৰ, আপুনি আপোনাক বেলেগ এটা কথা সোধোঁ, আপুনি এবাৰ মানৱতাৰ প্ৰতীক আৰু নোবেল বঁটা বিজয়ী মাদাৰ টেৰেছাক লগ পাইছিলে, আপোনাৰ সেই অভিজ্ঞতাটো কওকচোন। মাদাৰ টেৰেছাৰ কথা হ'ল কি যে মই জানো যে মাদাৰ টেৰেছাই ভাৰতলৈ আহি, তেওঁ এখন ইউৰোপৰ এগৰাকী মহিলা, ভাৰতলৈ আহি কেনেকৈ তেওঁ মানৱ সেৱা কৰিবৰ কাৰণে এখন মিছনেৰী যে চেৰিটি বুলি কলিকতাত তেনেকুৱা প্ৰতিষ্ঠা কৰি লৈ তাৰ যোগেদি সমাজৰ যিসকল নিষ্পেষিত মানে নিপীড়িত, যিসকলে বাটে পথে পৰি থকা, যিসকল হয়তো পাগল বা যিসকল খাবলৈ নোপোৱা বিভিন্ন ৰুগ্ন লোক, তেনেকুৱা লোকবিলাকৰ দুখ দুৰ্দশা দেখি তেওঁ তেনেকুৱা লোকবিলাকক নিজৰ আশ্ৰমলৈ আনি তেওঁলোকৰ সেৱা শুশ্ৰূষা কৰিবলৈ লৈছিল। এই কথাবোৰ মই কাগজে পত্ৰে পঢ়ি থাকি পেলাই সেই মানুহগৰাকীক এবাৰ লগ পাবৰ কাৰণে মোৰ খুব ইচ্ছা হৈছিলে কিন্তু লগ পোৱাটো সহজ নহয় নহয় মোৰ কাৰণে। সেইকাৰণে মই কেনেকৈ লগ পাওঁ এইটো চিন্তা কৰি পেলাই এদিন মই এটা সময়ত অসম চৰকাৰৰ প্ৰায় 12 বছৰ কাল অসম চৰকাৰৰ এইটো হৈছে হেৰি ইন IJCC অসম চৰকাৰৰ এটা হেৰি আছে যে অনুষ্ঠানটোৰ নাম পটকৈ পাহৰিছোঁ, সেইটোৰ মই 12 বছৰ কাল তাৰ গভৰ্ণিং বডিৰ সদস্য হৈ আছিলোঁ। ইষ্টাৰ্ণ জোনেল কালচাৰেল চেণ্টাৰ, দেই ইষ্টাৰ্ণ জোনেল কালচাৰেল চেণ্টাৰ, সেই ঠাইতে আমাৰ মিটিংবোৰ বেছিভাগেই কলিকতাত হয়, তাৰ বাহিৰেও বিহাৰ বা ছিকিমত হয়, অসমতো হয়, বা পৰ্ট আন্দামান নিকোবৰতো হয়, আমাৰ এই ইষ্টাৰ্ণ জোনৰ এটাইবোৰ ষ্টেট সামৰি পেলাই হয় সেইটো। এইবিলাকলৈ প্ৰায়ে যাওঁতে মই কেনেকৈ মাদাৰ টেৰেছাক কলিকতাত লগ ধৰিব পাৰি তাৰ কাৰণে চিন্তা কৰোঁতে এবাৰ কলিকতাৰ পূৰ্বোদয় প্ৰেছৰ স্বত্বাধিকাৰী গুৰুপদ চৌধুৰীক সুধিছিলোঁ। তেওঁ তাতে বহুত বছৰ থাকে, মাদাৰ টেৰেছাৰ বিষয়ে কথা প্ৰসংগত আলোচনা হৈ থাকে, মই কেতিয়াবা তেওঁ তাতো থাকোঁ, নহ'লে অসম ভৱনত থাকোঁ গ'লে। তাৰপিছতে তেওঁ মোক ক'লে যে মাদাৰ টেৰেছাক বোলে মই বোলে এদিন মই যাওঁ অলপ, তেওঁ ক'লে বোলে মোৰ সিমান তেওঁৰ লগত হেৰি গ'লি নাই, এজন
চক্ৰৱৰ্তী উপাধিৰ কিবা নামটো মই পাহৰিছোঁ, মানুহ এজন আছে আপোনাক তেওঁৰ সৈতে লগ লগাই দিম এইবুলি তেওঁ ফোন কৰিলে প্ৰেছৰ পৰাই। তাৰপিছত ফোন কৰি সেই চক্ৰৱৰ্তীজন আহি গ'ল। আহি লৈ মোক ক'লে যে আপুনি এখেতক এবাৰ মা দেউতাৰ চাইবলৈ লৈ যাওক। মোৰ আগ্ৰহ দেখি তেওঁ এদিন মোক লৈ তেওঁ ঘৰলৈ মা দেউতাৰ চাহ আশ্ৰমলৈ লৈ গ'ল, মিছন ৰিজাৰ্ভ চেৰিটি। মই যাওঁতে কিন্তু ইয়াৰ পৰা যাওঁতে মই দুটামান বস্তু লৈ গৈছিলোঁ, মানে শংকৰদেৱৰ আমাৰ গুৱা অসমীয়া আপুনি জানে নিশ্চয় যে অসমত নগাঁৱত শ্ৰীমন্ত শংকৰ মিছন বুলি এটা অনুষ্ঠান আছে, সেইটো 1950 চনত প্ৰতিষ্ঠা কৰা হৈছিল। আৰু অসমৰ প্ৰসিদ্ধ লোকসকলে আপোনাৰ বিষ্ণুৰাম মেধি, বিমলা চলিহা এইবিলাক জড়িত আছিলে তাত, ভুৱনেশ্বৰ ডাক্তৰ ভুৱনেশ্বৰ বৰুৱা, আমাৰ হেৰি উষা বৰঠাকুৰ, নিৰ্মল হেৰি আছিল, নীলমণি ফুকন, এনেকুৱা যিসকল অমল প্ৰভা দাস এইবিলাক, তাৰপিছতে আমাৰ লো হেৰি হলধৰ ভূঞা, আমাৰ বিঞ্চুপুৰৰ ককায়েক নাম কি আছিলে, লক্ষেশ্বৰ বৰুৱা নেকি, এইবিলাকে সৈতে গঢ়িছিলে এই অনুষ্ঠানটো। আৰু সেইটো এদি কেইবাটাও শাখাত এই মানৱ সেৱাৰ কাম কৰি আছিলে। সেইকাৰণে মই আছাম ট্ৰিবিউনত প্ৰকাশ হোৱা মোৰ এটা প্ৰবন্ধ আছিলে শ্ৰীমন্ত শংকৰ মিছন বুলি, সেই প্ৰবন্ধটোৰো জেৰক্স কপি লগত লৈ থৈছিলোঁ। তেতিয়া সেই ব্ৰহ্মপুত্ৰ মানে তাতো এটা প্ৰবন্ধ ওলাইছিলে, দি ব্ৰহ্মপুত্ৰ বেকনছ বুলি এখন কিতাপ ইংৰাজীত ওলাইছিলে। সেই কেইজনমান অসমীয়া মানুহে সেই কিতাপখন মাদ্ৰাজত থাকোঁতে কম্পাইল কৰিছে, ডাঙৰ কিতাপ। আৰু আমাৰ ইয়াত দেৱদাস কাকতীয়া, ডক্টৰ দেৱদাস কাকতীয়া ডিব্ৰুগড় ইউনিভাৰ্চিটি ভাইচ চেঞ্চেলৰ আছে, তেওঁলোকো আছিলে তাৰ জড়িত। তেওঁলোকে উলিওৱা সেই কিতাপখনত মোৰ এটা প্ৰবন্ধ ওলাইছিলে, সেইটোৰ নাম আছিলে শংকৰদেৱ কলন দি মাষ্টাৰ বিল্ডাৰ, দি মাষ্টাৰ বিল্ডাৰ অফ এ নেশ্যন, এই অৰ্থত আৰু সকলো দিশত ভাষা, সাহিত্য, সংস্কৃতি, জাতীয়তা সকলো বিল্ডাৰ আৰু। সেই হিচাপে সেই প্ৰবন্ধটো ইংৰাজী প্ৰবন্ধটো দীঘলীয়া, সেই ইংৰাজী প্ৰবন্ধটোৰ এটা জেৰক্স কপি কৰি মই লৈ গৈছিলোঁ সেইটো। আৰু এই শ্ৰীমন্ত শংকৰ মিছনেই প্ৰবন্ধটো আনি, আৰু উদ্দেশ্য হৈছে যে মাদাৰ টেৰেছাক মই দেখুৱাব খুজিছিলোঁ যে অসমতো শ্ৰীমন্ত শংকৰ মিছন নামৰ প্ৰতিষ্ঠানটোৱে আপুনি যিবোৰ সেৱা কৰ্ম কৰিছে এনেকুৱা সেৱা কৰ্ম কৰি আছে, তেতিয়া তেওঁ ভাল পাব এই অৰ্থ আৰু আকৃষ্ট হ'ব এই শংকৰদেৱৰ প্ৰতি আৰু শংকৰ মিছনৰ প্ৰতি। এইবুলি সেই প্ৰবন্ধকেইটা তেওঁক দিলোঁ, দি পেলাই মই তেওঁক হেৰি প্ৰণাম জনালোঁ। যেতিয়া মোক লৈ গ'ল সেই চক্ৰৱৰ্তী বোলা মানুহজনে, মোৰ এতিয়াও মনত আছে যে তেওঁ যে তেওঁ দুখন হাতেৰে মোৰ হাত দুখনত টিপা মাৰি ধৰি পেলাই যিটো এটা মোক আদৰ জনাইছিলে, সেই আদৰৰ সেই যিটো উত্তাপ হাতৰ স্পৰ্শ, সেইটো মোৰ আজিও অনুভৱ কৰোঁ। তেখেতে সেইটো কৰি পেলাই মই সেই প্ৰবন্ধকেইটা দিলোঁ, দি পেলাই যিখিনি কথা পাতিব লাগে আৰু সেইখিনি কথা পাতি পেলাই তেওঁৰ পৰা বিজাই লৈ আহিলোঁ। কিন্তু তাৰপিছত তেওঁ মোলৈ চিঠি দিছে, সেই প্ৰবন্ধকেইটা পঢ়ি পেলাই চিঠি দিছে। সেই চিঠি যেতিয়া লিখিলে তাৰ চুটি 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 চিঠি লিখে, তেওঁ বৰ দীঘলীয়া লিখি নাথাকে, মানে মহাত্মা গান্ধীয়ে তাহানি চুটি চুটি চিঠি লিখা মোৰ মনত আছে, বিমলা চলিয়াৰ দিয়া চুটি চুটি চিঠি মোৰ মনত আছে, তেনেকুৱা চুটি চুটিকৈ লিখে, বেছি দীঘলীয়া কৰি নেলিখে, দৰকাৰী কথাকেইটা লিখে খালি। আৰু শেষত সদায় তেওঁ চিঠিখনৰ শেষত গড ব্লেছ ইউ বাক্য এটা দি দিয়ে, মোৰ এইটোও মনত আছে, গড ব্লেছ ইউ বুলি কামৰে আৰু তেওঁ চহী মাৰে। সেই সেই চিঠিবিলাক তেওঁ লিখে আৰু এইদৰে তেওঁৰ লগত মোৰ চিঠিৰ আদান প্ৰদান হৈ থাকে। তাৰপিছতে এই হৈ থাকোঁতে মই এদিনত ইমান বেছি উৎসাহত লিখিলোঁ নেকি নাজানো, তেওঁলৈ এখন চিঠি লিখিলোঁ। মই বোলো মই লিখিলোঁ কি লিখিলোঁ যে আই এম এ হাম্বল টিচাৰ, আই ডোণ্ট হেভ মানি, আই ডোণ্ট হেভ পাৱাৰ, হাউ কেন আই ছাৰ্ভ হিউমেনিটি, এনেকুৱা বুলি এটা বাক্য লিখি দিলোঁ তেওঁলৈ। তেওঁ সেইটো লিখি লগে লগে মোলৈ উত্তৰ দিলে কি, ইউ কেন ছাৰ্ভ হিউমেনিটি বাই ইনস্পায়াৰিং আদাৰ্ছ, 100 others, 1000 others টু ছাৰ্ভ হিউমেনিটি। তুমি নিজে নোৱাৰিব পাৰা, কিন্তু আনক যদি ইনস্পায়াৰ কৰিব পাৰা, 10 জনক, 100 জনক, 1000 জনক মানৱ সেৱা কৰিবৰ কাৰণে, তেতিয়া তুমি ইনডাইৰেক্টলি মানৱ সেৱা কৰা হ'ল দেখোন। এই ভাৱটো যেতিয়া মই ইমান ভাল লাগিলে আৰু সেই ভাৱটো মই এখন বিশেষ মিটিঙত মই বক্তৃতা দিওঁতে সেই মাদাৰ সেই চিঠিখনৰ সেই বাক্যটো গাই দিছিলোঁ মিটিঙত। গাই দিওঁতে বিশেষকৈ এজন মানুহ উঠি আহি তেওঁৰ ভাষণত মোৰ ক'লে যে আজি চলিহাৰ এই মাদাৰ টেৰেছাই
কোৱা কথাষাৰ চলিহাই কোৱা কথাষাৰ শুনি মই বৰকৈ অনুপ্ৰাণিত হৈছোঁ এইবুলি উল্লেখ কৰিছে। আৰু সেই মানুহজন এজন বিত্তবান মানুহ আছিলে, ধনী মানুহ। তাৰপিছৰ পৰা মই দেখিছোঁ যে তেওঁ বহুতৰে দান দক্ষিণা কৰিছে। তাৰ আগতে হয়তো তেওঁ ইমান উৎসাহ নাছিলে দান দক্ষিণা কৰা, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান মানে সেৱামূলক দান দক্ষিণাবোৰ কৰিছে। তাৰমানে সেই আন কোনে তেনেকৈ অনুপ্ৰাণিত হৈছে মানে জানো, সেই মানুহজনে মিটিঙত নিজে ভাষণো দিছিলেহি আহি আৰু বৰ অনুপ্ৰাণিত হৈছোঁ বুলি কৈছিলে। মই দেখিলোঁ যে মাদাৰ টেৰেছাৰ সেই বাক্যটোৰ প্ৰভাৱ লগে লগে পৰিছে মানে সেইদৰে মানে হেৰি হয়, এইদৰে মাদাৰ টেৰেছাৰ লগত সেইদৰে সেই সেই কথাটো মই কোৱাৰ পাছত হেৰিয়াকো এদিন সুধিছিলোঁ, আমাৰ মহানৰ মঞ্চত যেতিয়া পাঞ্জাবৰ গভৰ্ণৰৰ পৰা অৱসৰ লৈ আহি ইয়াত আছিলেহি, তেখেতৰ লগতো মোৰ খুব ভাল ইণ্টিমেচি আছিলে। এদিন মই সুধিলোঁ, বোলো ছাৰ এই টকা পইচাৰ ক্ষমতা নাথাকিলে মানুহ সেৱা কৰিব নোৱাৰি নেকি, এইবিলাক মানে নানা প্ৰসংগত কথা পাতি থাকোঁ। তেওঁ অকণমান হেৰি কৰি পেলাই ক'লে, হাতত ক্ষমতা থাকিলে কাম কৰিবলৈ অলপ সুবিধা হয় বুলি ক'লে আৰু সেইষাৰ কথা। আপুনি আজিকালি বাৰু এই মানৱীয় গুণবিলাকৰ স্খলন লক্ষ্য কৰিছেনে? তাৰমানে ধৰি লওক এতিয়া আপুনি ৰাতিপুৱা বাতৰি কাকতখন আপুনি চাই টিভিটো মেলিলে অদ্ভুত ধৰণৰ কিছুমান ঘটনা আমি শুনিবলৈ পাওঁ, তেতিয়া আমি নিৰাশ ভোগো নহয়নে বাৰু? এইটো এটা হৈছে মানে এইটো আমাৰ সামাজিক জীৱনৰ এইবোৰ খবৰবোৰ অৱশ্যে এতিয়া বিভিন্ন মেডিয়াৰ মাজেদি আমি বেছিকৈ পাইছোঁ, হয়তো আগতো আছিল যদিও নাজানো, কিন্তু এতিয়া সেইবিলাকে পাই কেতিয়াবা মনটো ইমান হতাশ কৰি দিয়ে যে মানুহ সমাজখন ইমান তললৈ নামি গৈছেনে, মানে মানুহৰ চিন্তা চৰ্চা কৰিব পৰা মানুহৰ সৎচিন্তা ইমান নোহোৱা হৈ গৈছে, এই ভাৱটোৱে কেতিয়াবা মনত বৰ দুখ দিয়ে। এইটো কাৰণে আমি কি কৰিব লাগিব? এইটো হোৱাৰ এটা মূল কাৰণ হৈছে মানুহ এতিয়া বেছিকৈ আত্মকেন্দ্ৰিক হৈছে, ধন সম্পত্তি আৰু ক্ষমতাৰ লোভে মানুহক একেবাৰে বহিভূত কৰি একেবাৰে হেৰি কৰি পেলাইছে, মানে মানৱীয় গুণৰ মানে যিটো মানুহৰ থাকিব লাগে যিটো স্বাভাৱিক থাকে সেইটো যেন নোহোৱা হৈ গৈছে, কেৱল মানুহকেইটা ধন সম্পত্তি আৰু ক্ষমতা লাগে। সেইকাৰণে এটা হ'ল সেই এটা দিশ, আন এটা হ'ল এই যে মানৱীয় গুণটো নোহোৱাৰ কাৰণে, নৈতিক আৰু মানৱীয় গুণৰ অভাৱৰ কাৰণে মানুহে যিকোনো বেয়া কাম কৰিবলৈ কুণ্ঠাবোধ নকৰে আজিকালি। ছাৰ এইটোৰ কাৰণে আমাৰ আধ্যাত্মিকতা নৈতিকতা এই গুণবোৰৰ কিবা বিকাশ সাধন কৰিবৰ কাৰণে পাঠ্যক্ৰম হিচাপে দিব পাৰি? এইবিলাক এতিয়া এটা কথা আপোনালোকে আজিকালি পাঠ্যপুথিত কি আছে মই নাজানো, কিন্তু এটা সময়ত তাহানিখন এই নৈতিকতাৰ পাঠ আছিলে আমাৰ স্কুলীয়া পাঠ্যপুথিত। সেই নৈতিকতাৰ পাঠবোৰ আজিকালি স্কুলত আছেনে নাই মই নাজানো, আমাৰ ইংৰাজী মিডিয়ামৰ কিছুমান কিতাপত মই দেখিছিলোঁ এনেকুৱা নৈতিকতাৰ পাঠ আছিলে, বা এখন বেলেগ পুথিও তেনেকুৱাকৈ আছিলে, অসমীয়াতো তাহানিখন আছিলে তেনেকুৱা নৈতিকতাৰ পাঠ কিছুমান আমাৰ পুথিবিলাকত আছিলে, আজিকালি আছেনে নাই নাজানো, কিন্তু এইটো দিয়াটো অতি প্ৰয়োজনীয়। কাৰণ আৰু এটা কথা, নৈতিকতা কিছুমান পাঠ আছে, পাঠ কিছুমান আছে আগৰ নিচিনাকৈ নাথাকিলেও একেবাৰে নথকা নহয়, কিন্তু কথাটো মানে অনুধাৱন কৰিব নাজানে, সেইটো পৰীক্ষাত নম্বৰ পাবলৈ কাৰণেহে কৰা যেন লাগে। মই নিজে সেইবিলাক কিছুমান দেখিছিলোঁ। আৰু এটা কথা ছাৰ, এতিয়া আমাৰ দেখিছে আপুনি ওলাই গ'লে কিমান মঠ মন্দিৰ, সৰু ডাঙৰ আপুনি দেখিব, ইমান মন্দিৰ আৰু ফটোৱা মানুহৰ অভাৱ নাই, ধৰ্ম কৰ্ম এইবিলাক মানে বহুত চলি থাকে, কিন্তু অন্যহাতে আপুনি চাওক মানৱীয় গুণবিলাকে আপুনি বিভিন্ন ঘটনাবিলাক চাওক, এই বিপৰীতধৰ্মী যিটো আমাৰ বিকাশ ঘটিছে বা অভ্যক্ষয় ঘটিছে এই কথাবোৰ কিয় হৈছে একেটা কাৰণেই বুলি মানে মানৱীয় মূল্যবোধৰ আমি মানে পশুৰ সাৰিলে গুচি গৈছোঁগৈ। আমি ইমান উচ্চ চিন্তা শক্তিযুক্ত মানুহ, আমি জানো কোনটো ভাল কোনটো বেয়া, এই কথাটো জানিব পৰা শক্তি এটা আমাৰ মানুহৰ আছে, আন জীৱ জন্তুত এইবোৰ বুজিয়ে নাপায়। এই চিন্তা শক্তিটো থকা তাৰ সদব্যৱহাৰ যে আমি কৰিব নোৱাৰা হ'লোঁ নকৰা হ'লোঁ, তাৰ কাৰণে আমি বেয়া কামবোৰ কৰিবলৈ ইমান প্ৰবণ, আমাৰ এটা বিবেক শক্তি আছে নহয়, আমি এটা আমাৰ ইমান চিন্তা শক্তি আছে, চিন্তা শক্তিয়ে আমি সকলো কথা ভাবিব পাৰোঁ, চিন্তা কৰিব পাৰোঁ, ভাল বেয়া চব বিচাৰ কৰিব পৰা হ'লোঁ, কিন্তু বিবেক শক্তি যিটো আমাৰ আছে সেই বিবেক শক্তি আমি কোনটো বেয়া কোনটো ভাল বিবেচনা কৰি বেয়াটো পৰিহাৰ কৰি ভালটো কৰিবৰ কাৰণে বিবেক শক্তি আমাক সহায় দিয়ে, কিন্তু আমি সেই বিবেক শক্তি প্ৰয়োগ একেবাৰে নকৰোঁ আমাৰ জীৱনত, খালি আমাক কেনেকৈ ধন সম্পত্তি কৰি কৰি খাব লাগে, ঠাহি মহি লোকক অন্যায় কৰি কেনেকৈ নিজৰ প্ৰতিষ্ঠা নিজৰ উন্নতি নিজৰ লাভ হওক তাৰ চিন্তাতে আমি মগ্ন হৈ গৈছোঁ গোটেই মানুহবিলাক। সেইকাৰণে আমাৰ যিটো চিন্তা শক্তি আৰু যিটো
বিবেক শক্তি তাৰ যদি সুপ্ৰয়োগ কৰিবলৈ শিকোঁ বা শিক্ষা দিওঁ ল'ৰা ছোৱালীক, তেতিয়াহ'লে সমাজখন ইমান স্খলন হ'ব নোৱাৰে, সমাজখন আকৌ ভাল হৈ যাব পাৰিব বুলি মই সদায় আশাবাদী। মোৰ নিৰাশাৰ লগত কোনো সম্পৰ্ক নাই। এটা সময়ত মানুহৰ কিছুমান ভাৱ চিন্তা আহে, মানুহ বেয়া হয়, সমাজত দুৰ্নীতি হয়, কি হয়, সেইবিলাকো এদিন উত্তৰণ হ'ব বুলি মই সদায় বিশ্বাস কৰোঁ। সেইকাৰণে সেইবিলাকৰ শিক্ষা ল'ৰা ছোৱালীক বাল্যকালৰ পৰাই দিব লাগে, সেইটোৱে মোৰ কথা। আপুনি ছাৰ সঁচা অৰ্থত এজন বৈষ্ণৱ, আপুনি সেই দৃষ্টিৰে কেইটামান উপদেশ দিয়কচোন। মই উপদেশ দিয়া মানে অন্য এটা কথা কৈ থওঁ। মই ইয়াতে যেতিয়া সুস্থ হৈ পৰি আছিলোঁ, তেতিয়া মোৰ সমবয়স্ক বা মানুহকেইজন মানে মোক সদায় কৈছিলে যে আপুনি এতিয়া আছে যেতিয়া আপোনাৰ মনটোতো সম্পূৰ্ণ ঠিকেই আছে, আপোনাৰ যিবিলাক ভাৱ চিন্তা সেইবিলাক আপুনি আমাক লিপিবদ্ধ হিচাপে নিদিয়ে কিয়, সেইবুলি কোৱাৰ কাৰণে মই তেতিয়াই ভাবিলোঁ যে এইখিনি সঁচা কথা। কাৰণ মই ভবা চিন্তা কৰাৰ কথাই যেতিয়া আনক উপকাৰ কৰে, তেতিয়াহ'লে সেই কথাবোৰ লিপিবদ্ধ কৰা ভাল। তেতিয়াই মই এই জীৱনে মোক কি শিক্ষা দিলে বোলা কিতাপখন লিখি উঠিছিলোঁ সেই তেতিয়াই। আৰু তাতেই মই এতিয়া প্ৰথম খণ্ডহে ওলাইছে, দ্বিতীয় খণ্ড এটা আকৌ ওলাব। এই প্ৰথম খণ্ডটোত মই যিমানবোৰ কথা মোৰ ভাৱ চিন্তা মনলৈ আহিছে, এটা সৎ মানৱীয় জীৱন, উচ্চ মানৱীয় জীৱন যাপন কৰিব পৰা সামাজিক জীৱন, পাৰিবাৰিক জীৱন যাপন কৰিবৰ কাৰণে যিবোৰ দৰকাৰী কথা বুলি মই ভাবোঁ, সেই কথাবোৰ তাত লিপিবদ্ধ কৰা আছে। আৰু সেই কিতাপখনতেই ভালকৈ পঢ়িলে দেখিব, মই বৰ দীঘলীয়া কৰা নাই, চুটি চুটি বাক্যত লিখিছোঁ। কাৰণ দীঘলীয়া কৰিলে মানুহে আমনি পাব পঢ়িবলৈ, এইবোৰ মই এছে লিখা নহয়, মোৰ এইবিলাক মানে হেৰিয়াৰ মনৰ ভাৱবোৰ এই লিখি গৈছিলোঁ খালি, সেই ভাৱবোৰকে তাতে প্ৰকাশ কৰিলোঁ। আৰু তাতেই মোৰ যিখিনি জীৱনৰ আদৰ্শ ভাৱ চিন্তা সেইখিনি সেইকেইটা তাত মোৰ 70টামান তেনেকুৱা শিতানত এই কথাখিনি কোৱা হৈছে। আৰু তেনেকুৱা আৰু এখন কিতাপ ওলাব, সেইখনতো এইবোৰ মই লিখি আছোঁ। যেনে আমাৰ এতিয়া ধৰক সাংবাদিকতাৰ কথা, সাংবাদিকতাও কিছুমান মানে যিটো সৎ সাংবাদিকতাই এখন সমাজ গঢ় দিব পাৰে, ৰাজনৈতিকভাৱেই হওক সামাজিকভাৱেই হওক। এতিয়া সাংবাদিকতাটো যিটো হালধীয়া সাংবাদিকতা কয়, তেতিয়াহ'লে সি তাৰপৰা কামত নাহিব। সৎ সাংবাদিকতাৰ কথা বা অন্যান্য বিভিন্ন বিষয়ে তাত আলোচনা কৰিছোঁ, আমাৰ বাক সংযমৰ কথা কৈছোঁ, যে মানুহে কথা কওঁতেই ভুল কথা এটা কৈছে, বেয়া কথা এটা ক'লে সমাজৰ কিমান ক্ষতি, নিজৰো ক্ষতি আনৰো ক্ষতি হয়। সেইকাৰণে বাক সংযম, সংযম শক্তিবিলাকৰ ভিতৰত এটা প্ৰধান শক্তি, কা কেতিয়া কি কথা কেনেকৈ কিমান দূৰ ক'ব লাগে এইবোৰ যদি আমি ভাবি চিন্তি কওঁ, তেতিয়াহ'লে মোৰ মনলৈ ধেৰ বেয়া ভাৱ আহিব পাৰে। কিন্তু কাৰোবাৰ আগত যেতিয়া কথাখিনি ক'বলৈ যাওঁ, তেতিয়া কিন্তু বেয়া ভাৱবোৰ পৰিহাৰ কৰি যদি ভাল ভাৱবোৰ কওঁ, মানুহ উপকৃত হ'ব, মানুহৰ এটা সৎ চিন্তা কৰিবৰ কাৰণে মানুহৰ এটা নতুনকৈ চিন্তা কৰিব পাৰিব। এনেকুৱা কথাবোৰ সেই কিতাপখন আপোনালোকে পাব তাতে, তেনেকুৱা কথা যিখিনি বিভিন্ন ধৰণৰ। এই কিতাপখনৰ মই এটা লাইন বৰ ভাল লাগে, মই সদায় সেইটো মনত ৰাখি লৈছোঁ, মই অন্তৰত ৰাখি লৈছোঁ, যে বয়সৰ লগে লগে মানুহৰ শাৰীৰিক হজম শক্তি কমি আহে আৰু মানসিক হজম শক্তি বাঢ়ি যায়। এই কথাটো মই নিজৰ জীৱনৰ ক্ষেত্ৰতে পাওঁ। সৰুতে যিটো কথাত পটককৈ খং উঠে, অতি সোনকালে খং উঠে, সেইটো আজিকালি হজম কৰিব পৰা হৈছে। এইটো সঁচাকৈ মই বৰ গুৰুত্বপূৰ্ণ বুলি ভাবোঁ। ছাৰ ইমান ভাল লাগিল আপোনাৰ এই কথোপকথনত, মই বহুত কথা শিকিলোঁ। সঁচাকৈ মানৱতাৰ ঊৰ্ধত একো থাকিব নোৱাৰে। এতিয়া আমি দেখিবলৈ পাইছোঁ ধৰ্মক লৈ যেন টনা হজোৰা, সকলোৱে নিজৰ নিজৰ ধৰ্মৰ পৰিচয় দিবলৈ পাৰে, কিন্তু মানৱতাৰ পৰিচয় দিয়াটোহে সম্পূৰ্ণ শুদ্ধ কথা। গতিকে এই আশা ৰাখিলোঁ ছাৰ আপোনাক, আপোনাৰ দীক্ষাৰো কামনা কৰিলোঁ, স্বাস্থ্যৰ উন্নতি কামনা কৰিলোঁ। আজিলৈ অনুষ্ঠান সামৰণ, আজিলৈ নিবাসিকাক বিদায় দিয়া। মই আপোনালৈ, আপোনালোক তিনিওলৈকে আৰু শ্ৰোতা বন্ধুসকললৈ সকলোলৈকে মোৰ বহাগ বিহুৰ ওলগ আৰু নমস্কাৰ জনাই মোৰ কথা ইমানতে সামৰিছোঁ। সকলোকে আকৌ এবাৰ ধন্যবাদ জনাইছোঁ।